তো আমি দুইটা ওলাই গলো, আরুষি আৰু মই অমলান, আৰু পিছত আমাৰ মিস রোজি আছে। আপোনালোকে চাই থাকক, আমি আজি ধুনীয়া এটা ভাল প্লেসত যাবলৈ চেষ্টা কৰিম, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। জানুয়ারী ফার্স্ট সানডে হয়, নববর্ষ শুভেচ্ছা লগতে সকলোকে শুভকামনা থাকিলে। আৰু এইটো আমাৰ এটা বাবা উইন্ডো খিৰিকীৰ পৰা চাই আছে, ভালকে দূৰত আছে, ফোকাস কৰিব পৰা নাই। তাৰো যাব মন আছিলে কিন্তু গোটেইকেইটাকে নিয়া সম্ভৱ নহয়। পেট্রোল অলপ ভৰালো যেহেতু আজি অকমান লং ড্রাইভত গৈ আছো। কন্দপা ৰ'দটো পৰি আছে, সো আধা বগা আধা কলা। এনজয়িং সানডে। এই মুহূর্তটো আমি পাইছোহি, মুহূর্তটো হৈছে যেহেতু আপোনালোকে চাওঁ লগা মুহূর্ত এই প্লেসটোৱে আৰু। আগতে কোনো টেক্স নাছিল, এতিয়া টেক্স দিবলগীয়া হ'ল, উপায় নাই। গভমেণ্টে ৰুল বনাইছে, যিহেতু মামাক আমি ভোট দি জিকালোঁ, মামাই ৰুল বনাইছে, দিবতো লাগিবই। আমি আহি পেলাই ফাইনেলি শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ পালোহি। বিষ্ণু মন্দিৰত অলপমান ৰখিছোঁ, ভিউটো আপোনালোকক দেখাই আছো, চাব পাৰে। গাড়ী বহুত স্পীডত আহে, ইয়াত ৰখিলে অলপ সাৱধান আগতে কৈ দিছোঁ। চ' তাতে কাৰ পাৰ্কিং প্লেচ আছে, ইয়াতে আপুনি আহিব পাৰে, দান পাত্ৰ দান দিব পাৰে, ভিতৰত গৈ আপোনালোকে সেৱা কৰিব পাৰে। আমি যিহেতু ভিতৰত সোমাম বুলি প্ৰিপেৰেশ্যন হৈ অহা নাই, ভিতৰত নোসোমাওঁ, বেলেগ দিন আহিলে সোমাম। বাই বাই, লাভ ইউ অল। এটা ধুনীয়া ডেষ্টিনেশ্যনত পালোহি, এইটো হৈছে হৰ্ণবিল পাৰ্ক, নেলি আমচৈ হৰ্ণবিল পাৰ্ক। আপোনালোকে আহক, ভাল লাগিব প্লেচটো, দেখুৱাওঁ আপোনালোকে, চাই থাকক। টিকেট ফুৱা ঘৰ, এইটো হৈছে বেম্বো হাউচ। ইয়াতে কোনোবাই যদি বাৰ্থডে চেলিব্ৰেশ্যন কৰোঁ বুলি ভাবে ইয়াতে আহিব পাৰে, ভাল সুবিধা আছে, এনজয় কৰিব পাৰে। আমি তিনিটা, ৰোজি আৰু চি এণ্ড মি, আমি আজি অলপ ইয়াত এনজয় কৰিছোঁ। আপোনালোকো আহক, এনজয় কৰক, ভাল প্লেচ হয়। আছে ইণ্ডিয়ান আৰ্মি ফৰ প্ৰটেকশ্যন। Thank you.
ৰজি আপোনাক খাই পেলাই পেলাই দে মনোমোহা প্লেচ। ইয়াতে অকল যে ডেকা ল'ৰা ছোৱালীহে এনেকুৱা নহয়, বয়সস্থ মানুহবিলাকেও নিজৰ প্ৰেমৰ বাৰ্তালাপ কৰিব আহিছে আপোনালোকৰ আগত। চাওকচোন গেটবোৰ ইমান ধুনীয়াকৈ বনাই ৰাখিছে। চাওকচোন ইমান ধুনীয়া কেকটাকৰ গছজোপা দিয়া কি লিখি থৈ দিছে মানুহবিলাকে, এ প্লাছ কিবা কিবি। সঁচাকৈ দেই মানুহবোৰে প্ৰকৃতি নষ্ট কৰি আছে। চ' তাত আছে এইটো আপোনাৰ মেডিক্লিনিক প্লেণ্ট হাউচ। তাতো আধুনিক পদ্ধতিত প্লেণ্ট কিছুমান কৰিছে। ইয়াত দেখিছে কাৰ পাৰ্কিং আছে আৰু তাতে এখন হোটেল আছে য'ত আপোনালোকে খাব পাৰে। আৰু ইয়াতে থকা ব্যৱস্থাও আছে যেন পাইছোঁ, কেতিয়া ঘৰ দেখিছোঁ নাজানো কি বনাই থৈছে। চ' এইখনে হৈছে আমাৰ পাৰ্কখন, আহিব কেতিয়াবা এনজয় কৰিব, ভাল পাব। এয়া আমাৰ ৰজিৰ লগত ৰিলচ বনোৱাত বিজি মিছ আৰুচি। ইয়াত থাকোঁতে থাকোঁতে ৰাতি হৈ গ'ল, ইয়াৰ পৰা গৈ আছোঁ। ৰাতিও বেয়া নালাগে, ইয়াতে ভাল লাগে। সন্ধিয়া বেছি ৰাতিলৈকে থাকিব নিদিয়ে এখন পাৰ্কত। আহিব আপোনালোকে সকলোৱে, এনজয় কৰিব এখন পাৰ্কত। আমাৰ ব্লগটো চাই যদি ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই, লাভ ইউ।